যাও না জানো মোকতো কোৱাই নাই নহয় আমি কত আহি আছো আমি আহি পালোহি মাৰ্ঘেৰিটাই একদম ছাডেন প্লেন লগৰজনীও আছিলে যিহেতু আৰু বাৰ্থডে পিছদিনাখন ভাবিলোঁ বৰষুণ বতৰ ছানডে ঘৰত সোমাই থকাতকৈ অকণমান ওলাই যাওঁ আৰু গোটেইখিনি যিহেতু লগতে আছো একদম আহি আহি মাৰ্ঘেৰিটা পাই গ'লোহি হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্যতম লগলৈ একেবাৰে স্বাগতম জনাইছোঁ আৰু একদম বৰষুণৰ বতৰ ভাবি অকণমান মানে ওলাই আহিলোঁ আৰু মাৰ্ঘেৰিটা ফালে আৰু এতিয়া আহি আহি আমি পাইছোঁহি ছিংফৌ ধাবা পাইছোঁহি ছিংফৌ কি ৰিজৰ্ট নে ধাবা জানো আহিছোঁ এতিয়া ইয়াতে খানাটো খাবলৈ বুলি আৰু ভিডিঅ'টো বোলো অকণমান আহোঁতে কিবাকিবি ভিডিঅ' কৰিছিলোঁ হ'লেও এতিয়া কণ্টিনিউ কৰি দিছোঁ ভিডিঅ'টো তেতিয়ালৈ শেষলৈকে চাই থাকিব কি কি পাৰোঁ দেখাই থাকিম বাৰু ইমান বৰষুণ একদম নেৰাই হৈছে আৰু এতিয়া আমি সোমাই যাওঁ ভিতৰলৈ এইটো আমাৰ ধুনীয়া ল'ৰা দেই ধুনীয়া ল'ৰা বুলি কৈ দিব কৈছে গছজোপা ইমান ধুনীয়া হৈছে আমি খাবলৈ আহি আছো আমাৰ এখন ৰিজৰ্ট বুলিয়ে ক'ব পাৰি আজি বাইদেউ দুজনীক লৈ আহিলোঁ কিন্তু ভালকে ফটো মাৰিব পৰা নাই সঁচাকে বেছি এইকেইজনী বেয়াই লাগিছে এইফালে চাওক কিমান বৰষুণ আহি গ'ল আৰু আহি আছে তোমাৰতো আহি আছে গল পৰ্ক ষ্টিক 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 এনে কচুৰি চিকেন খালনি সব ড্ৰাই নেকি সেইখিনি আমি আহি গ'ল পৰ্ক বইল আজি আমি খাই বৈ আহি অকণমান বোলো বজাৰত সোমাওঁ মাৰ্ঘেৰিটা বজাৰত মই সেনেকৈ বজাৰ কৰি পোৱাই নাই মাৰ্ঘেৰিটা বজাৰত আজিলৈকে সেইকাৰণে মানে বজাৰতো এপাক সোমাই যাওঁ আৰু বোলো ইহঁতি আহিছে কোনোবা কোনোবা বজাৰত যে সেইকাৰণে আমি খুচিয়ে মই আজি ফাৰ্ষ্ট টাইম সোমাম মাৰ্ঘেৰিটা বজাৰত আমাৰ এই বাইদেউ বোকা আহিছে বাৰু আগতে বোকা লাগিলে বোকা মুচি আছে চান্দা সোমাইছ জানো আগতে ইয়াত সোমাইছ তয়ো সোমাইছ নাই বৰষুণ বজাৰ কৰিবলৈ আহি এতিয়া বৰষুণত ৰখি থাকিবলগীয়া হৈছে অ' আমাৰ এজনীয়াত ইমান কৈ দিছে যে 400 কিমান এই যে 400 বজাৰ